বহুত মানুহ হৈছে, বহুত মানুহ সমাগত হৈছে, ইয়াত আপোনালোকে দেখিছে বাঘ ওচৰৰ পৰা সকলোৱে চোৱাৰ এপাহ, বহুত প্ৰবল হেঁপাহ। কিন্তু ইমান ব্যস্ততাৰ মাজতো আমাক কিন্তু বায়ে একদম ষ্টেজৰ ওচৰতে সুৰক্ষিতভাৱে তেওঁ আমাক বহিবলৈ দিলে। এয়া চাওক, আমাৰ লগত এয়া সুমন গৈছিলে। এয়া অকণমান পৰিৱেশটো মই দেখাই দিছোঁ। এয়া তেওঁলোকৰ মানুহখিনি আছে, মিউজিকৰ মানুহখিনি আছে, আবাহন থিয়েটাৰৰ। একদম থিয়েটাৰ আৰম্ভ হোৱা নাই, আমি বহুত আগ্ৰহেৰে থিয়েটাৰ চাম বুলি বহুত আগ্ৰহেৰে আমি ৰৈ আছোঁ। এয়া চাওক, দেখিছেনে, সকলোৱে প্ৰিপেৰেশ্যন কৰিছে, থিয়েটাৰ আৰম্ভ হ'ব আৰু। ভাল লাগিছে, বায়ে যে বহুতখিনি আমাক ছাপোৰ্ট কৰিছে, বহুত আমাক গুৰুত্ব দিছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ বাক।
Thank you.